কবিতাৰ শিৰোনাম পিতাইৰ প্ৰতিবেদন। কেঁচা ঘামৰ প্ৰতিটো টোপালৰ মূল্য পিতাইহে বুজে। পুত্ৰবোৰে বুজেগৈ শেষত পিতাই হোৱাৰ পাছত। পোৰাকৈ ৰ'দৰ যন্ত্ৰণা, বৰষুণ ধুমুহাৰ যুঁজ, বিপদত সাহস পিতাইহে বুজে, পিতাইহে বুজে। ত্যাগৰ ওখ থাপনা পিতাইহে বুকু সাজে। এৰি এৰি সাগৰৰ দৰে বহল হোৱা সপোনৰ সীমনা ক'ত? পিতৃত্বৰ সাধনাৰ মূল্য পালিনে পিতাই? তোৰ দৰে ভগৱান থাকোঁতে তোৰ পুত্ৰই নিজীৱ শিলৰ পাথৰত নতশিৰ কৰে। পিতাই ত্যাগৰ ওখ থাপনা, তই সপোনৰ পাহৰা সীমনা। স্কুলৰ মাহেকীয়া খৰচৰ পাহাৰ, পকেটৰ বিল কোজা হোৱা ভৰ, পুত্ৰৰ আশাৰ বাসনাত নিজৰ ৰং পাহৰা ইতিহাস। ওখ পাহাৰ তই, পিতাই ত্যাগৰ ওখ থাপনা, সপোনৰ পাহৰা সীমনা। পিতাই তোৰ হাতৰ আঙুলিৰ ভাজত খোচিকা, পুত্ৰৰ আজি খলাবমা ৰাস্তাৰ উশৃংখল খোজবোৰ নাচাবি। উৱলা জীৱনৰ কুটিল ৰূপ পিতাই, উৱলা জীৱনৰ কুটিল ৰূপ। পিতাই চকু নুমুদিবি দেই, চাই ল ৰং জীৱনৰ দুইফাল কোলা বগা অতীত বৰ্তমান। পুত্ৰলৈ তই সজা ঘৰত তোৰ ভেটি নাই, বৃদ্ধা আশ্ৰমত চাই ল জীৱনৰ ৰং দুইফাল কোলা বগা বৰ্তমান অতীত। চকু নুমুদিবি পিতাই, মৃত্যুত তোক শুৱাবলৈ চোতাল নাই পুত্ৰৰ, খৰি দিবলৈ বাৰীত চুক পিতাই, বাৰীত চুক। ধন্যবাদ।